নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম নাসমাই মজিদ। বন্ধুসকল, পলকতে চাওক আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, সাৱধান ৰাজ্যবাসী, এইবাৰ ৰাজ্যত প্ৰতি ঘণ্টাত 30 কিলোমিটাৰ গতিবেগত আহি আছে প্ৰচণ্ড ধুমুহা বৰষুণ। ৰাজ্যৰ ঠায়ে ঠায়ে হ'ব মুখলধাৰ বৰষুণ। আগন্তুক 5 দিনলৈ ৰাজ্যত হাই এলাৰ্ট জাৰি বতৰ বিজ্ঞান কেন্দ্ৰৰ। পুনৰ ৰাজ্যত বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কতা জাৰি, এইবাৰ প্ৰতি ঘণ্টাত 30 কিলোমিটাৰ গতিবেগত আহি আছে প্ৰচণ্ড ধুমুহা। প্ৰচণ্ড বৰষুণ ধুমুহাই জোকাৰিব ৰাজ্যৰ প্ৰতিটো প্ৰান্ত। অহা 5 দিনলৈ ৰাজ্যত হ'ব ধাৰাসাৰ বৰষুণ, এয়া জাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, এইবাৰ বিপদত পৰিছে ৰাজ্যৰ 9গৰাকীকৈ ইউটিউবাৰ। অনলাইন জুৱা খেলৰ প্ৰচাৰ কৰি বিপদত পৰিছে ৰাজ্যৰ একাংশ ইউটিউবাৰ, আৰু যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে এই 9গৰাকী ইউটিউবাৰ। ৰাজ্যৰ 9গৰাকী ইউটিউবাৰৰ বিৰুদ্ধে থানাই থানাই গোচৰ ৰুজু। অনলাইন জুৱা খেলৰ প্ৰচাৰ কৰি বিপদত ৰাজ্যৰ একাংশ ইউটিউবাৰ। ধনৰ লোভত যুৱ প্ৰজন্মক বিপদে পৰিচালিত কৰাৰ অভিযোগ উত্থাপন হৈছে একাংশ ইউটিউবাৰৰ বিৰুদ্ধে। টকাৰ বাবেই যুৱ প্ৰজন্মক অনলাইন জুৱা খেলৰ প্ৰতি আকৰ্ষিত কৰাৰ অভিযোগ এইসকলৰ বিৰুদ্ধে। উল্লেখযোগ্য যে ৰাজ্যত দিনক দিনে বৃদ্ধি পাইছে অনলাইন জুৱা, আৰু যুৱ প্ৰজন্মক ধ্বংসৰ মুখলৈ ঠেলি দিছে অনলাইন জুৱা খেলে। দক্ষিণ কামৰূপৰ সন্তুলিত এই সন্দৰ্ভত অসমৰ 9গৰাকী ইউটিউবাৰৰ বিৰুদ্ধে এজাহাৰ দাখিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এগৰাকী অধিবক্তাৰ। অনলাইন জুৱা খেল খেলিবলৈ প্ৰৰোচনা কৰাৰ বাবেই এজাহাৰ দাখিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তাৰ। ইউটিউবাৰ ইনজামামুল হক, পাচান আলী, ৰহিবুল, আৰিফুজ্জামান, ইলিমা বেগম, টুটু খান, সানিদুল ইছলাম, নাজিমুল হক আৰু হাছানুল হকৰ বিৰুদ্ধে সন্তুলি আৰক্ষী চকীত দাখিল কৰা হৈছে এজাহাৰ, আৰু অসম আৰক্ষীক এই সন্দৰ্ভত কঠোৰ ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা নূৰ আলম খানে। পৰৱৰ্তী খবৰ, ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থীলৈ ডাঙৰ খবৰ। 9ম আৰু 10ম শ্ৰেণীত অধ্যয়নৰত শিক্ষাৰ্থীৰ বাবে সেবাৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। শিক্ষাৰ্থীসকলে কৰিব লাগিব এটা বিশেষ গুৰুত্বপূৰ্ণ কাম। 9ম আৰু 10ম শ্ৰেণীত অধ্যয়নৰত শিক্ষাৰ্থীৰ বাবে সেবাৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা, আৰু এই নিৰ্দেশনা অনুসৰি 30 জুনৰ পৰা মুকলি হ'ব সেবা ছাৰ্ভিচ .in পৰ্টেল, আৰু এই পৰ্টেলত বাধ্যতামূলকভাৱে আপলোড কৰিব লাগিব প্ৰতিটো গোট পৰীক্ষাৰ নম্বৰ। প্ৰথম পৰ্যায়ত আপলোড কৰিব লাগিব প্ৰথম গোট পৰীক্ষাৰ নম্বৰ। মেট্ৰিকত অৱতীৰ্ণ হ'বলৈ 9ম শ্ৰেণীত প্ৰাপ্ত সকলো নম্বৰ দাখিল কৰাটো বাধ্যতামূলক। 10ম শ্ৰেণীত নতুনকৈ নামভৰ্তি কৰাসকলেও দাখিল কৰিব লাগিব 9ম শ্ৰেণীত প্ৰাপ্ত নম্বৰসমূহ। সংশ্লিষ্টসকলে বিগত বৰ্ষত লাভ কৰা নম্বৰ হ'লেও কৰিব লাগিব আপলোড। 9ম শ্ৰেণীৰ প্ৰাপ্ত নম্বৰ দাখিল নকৰা শিক্ষাৰ্থীয়ে পূৰণ কৰিব নোৱাৰিব মেট্ৰিকৰ প্ৰ পত্ৰ। লগতে 10ম শ্ৰেণীৰ শিক্ষাৰ্থীয়ে সলনি কৰিব পাৰিব ঐচ্ছিক বিষয়। প্ৰথম গোট পৰীক্ষাৰ পূৰ্বেই শিক্ষাৰ্থীসকলে কৰিব পাৰিব বিষয় সলনি। বন্ধুসকল, তাৰপিছৰ 4নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ভাৰতৰ মহাকাশ গৱেষণাত নৱতম সংযোজন। ব্যক্তিগত সংস্থাৰ উদ্যোগত এইবাৰ 3D প্ৰিণ্টেড ৰকেটৰ সফল উৎক্ষেপণ। নতুন ষ্টাৰ্টআপ কোম্পানী অগ্নিকুল কসমছৰ দেশত এক নতুন মাইলৰ খুঁটি স্থাপন কৰিছে। সংস্থাটোৱে নিজাকৈ মহাকাশযান সফলতাৰে উৎক্ষেপণ কৰিছে, আৰু এই সফল পৰীক্ষাৰ পাছত তেওঁলোকক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিজেই অভিনন্দন জনায়। প্ৰধানমন্ত্ৰীৰ মতে আজি সমগ্ৰ ভাৰতবৰ্ষই গৌৰৱ অনুভৱ কৰিছে। চেন্নাইস্থিত এই ষ্টাৰ্টআপে নিৰ্মাণ কৰিছে 3D প্ৰিণ্টেড ক্ৰাইজেনিক অগ্নিবাণ ৰকেট, যি হৰিকোটাৰ লঞ্চ পেডৰ পৰা সফলতাৰে উৎক্ষেপণ কৰা হয় এই ৰকেট। বৃহস্পতিবাৰে কোনো ধৰণৰ লাইভ ষ্ট্ৰিমিং নোহোৱাকৈয়ে এই পৰীক্ষামূলক মুকলি কৰা হয়। এই সাফল্যৰ বাবে ইছৰোৱে অগ্নিকুল কসমছক অভিনন্দন জনায়। তেওঁলোকে কয় যে এয়া এক বৃহৎ মাইলৰ খুঁটি।
সেমি ক্রাইজেনিক লিকুইড ইঞ্জিন ভিত্তিক রকেটর প্রথম নিয়ন্ত্রিত উড়ন দেশের এক ডর কথা। পরবর্তী খবর, রাজ্যের ভেঞ্চার স্কুলের শিক্ষক শিক্ষয়িত্রী ভাল খবর। রাজ্যত শীঘ্রে আরম্ভ হব বিদ্যালয়ের অতিরিক্ত প্রাদেশিকীকরণ প্রক্রিয়া। 2020 বিটিআর চুক্তি অনুসরিয়াই এই সিদ্ধান্ত রাজ্য সরকারের। নির্বাচনী আচরণবিধি উকুলি যাওয়া মাত্রই চূড়ান্ত হব সিদ্ধান্ত। প্রাদেশিকীকরণ করা হব বিটিসির বড় মাধ্যমের সকল শিক্ষানুষ্ঠান। বিটিসির অন্তর্গত বড় মাধ্যমের স্কুলের ক্ষেত্রতে প্রযোজ্য হব এই সিদ্ধান্ত। প্রয়োজনত সংশোধন করা হব 2017 প্রাদেশিকীকরণ আইন। শিক্ষা বিভাগের শীর্ষ সূত্রে জানালে এই কথা। পরবর্তী খবর, অসমারক্ষীর জরুরী ঘোষণা। এতিয়ারপর সাব ইন্সপেক্টর হব নারিব আরক্ষী থানার ভারপ্রাপ্ত বিষয়া। রাজ্যত বর্তমান কিমান আরক্ষী থানার দায়িত্বত আছে সাব ইন্সপেক্টর, এই সকল তথ্য লাগে অসমারক্ষীর মুখ্য কার্যালয়ক। এই সন্দর্ভত জরুরী নির্দেশনা জারি করেছে অসমারক্ষীর মুখ্য কার্যালয়ে। এতিয়ারপর সাব ইন্সপেক্টর হব নারিব আরক্ষী থানার ভারপ্রাপ্ত বিষয়া। অসমারক্ষীর মুখ্য কার্যালয়ের সকল আরক্ষী অধীক্ষকলৈ এই নির্দেশনা জারি করা হয়েছে। বর্তমান রাজ্যের কিমান আরক্ষী থানার দায়িত্বত আছে সাব ইন্সপেক্টর, এই সকল তথ্য লাগে অসমারক্ষীর মুখ্য কার্যালয়ক। সকল থানাত এতিয়ারপর নিযুক্ত করিব ইন্সপেক্টর ওসি। বর্তমান রাজ্যের প্রায় 70 আরক্ষী থানা সম্ভালিছে সাব ইন্সপেক্টরে। আরক্ষী থানাসমূহত গোচরের সংখ্যা বড়া, ডিজিটাল অপরাধের হার বৃদ্ধির প্রতি লক্ষ্য রাখি এই পদক্ষেপ অসমারক্ষীর মুখ্য কার্যালয়ের। পরবর্তী খবর, হিন্দু যুবতীর সঙ্গে মুসলমান যুবকর বিবাহ বৈধ নহয়। মুসলিম আইনেও এনে বিবাহক নিদিয়ে মান্যতা। হিন্দু যুবতী আর মুসলমান যুবকর আবেদন খারিজ করে এই মন্তব্য হাইকোর্টের। হিন্দু যুবতীরে মুসলমান যুবকর বিবাহ বৈধ নহয়। মুসলমান আইনেও এনে বিবাহক মান্যতা নিদিয়ে। মুসলিম পার্সনেল লত এনে বিবাহত আছে নিষেধাজ্ঞা। এক গোচর সন্দর্ভত এই মন্তব্য মধ্যপ্রদেশ উচ্চ ন্যায়ালয়ের। পরবর্তী খবর, দেশত পুনের সংঘটিত হয়েছে ভয়ঙ্কর বাস দুর্ঘটনা। আর এই ভয়ঙ্কর দুর্ঘটনার থিতাতে মৃত্যু হয়েছে 16 যাত্রীর, লগতে আহত হয়েছে 20 অধিক যাত্রী। আর এই ভয়ঙ্কর পথ দুর্ঘটনায় জোকারি গেছে সমগ্র দেশ। পুনের দেশ জোকারি যাওয়া ভয়ঙ্কর পথ দুর্ঘটনা। ভয়ঙ্কর বাস দুর্ঘটনাত 16 লোকের করুণ মৃত্যু হয়েছে আর লগতে 20 অধিক লোক গুরুতরভাবে আহত হয়েছে। নিয়ন্ত্রণ হেরুয়াই দখাওয়াত পড়িল এখন যাত্রীবাহী বাস। আর এই দুর্ঘটনাত নিহতর সংখ্যা বৃদ্ধি পাওয়ার সম্ভাবনা আছে। আহত সকলক উদ্ধার করে ততাতৈয়াকৈ ভর্তি করা হয়েছে জিএমসিত। জম্মু কাশ্মীরের আখনুরত সংঘটিত হয়েছে এই ভয়ঙ্কর পথ দুর্ঘটনা।